গাঁৱত দহা খাব হলে সবকে মানে গাঁৱৰ ৰাইজক মানে মাইক লৈ পেলাই চিঙৰিব আহে যে দহাটো খাব হল। বিৰিয়ানী আহি গ'ল, টেষ্টটো কৰোঁ মানে কেনেকুৱা নাজানো, বাট ট্ৰাই কৰিম এইটো চাওক মানে সৰু সৰু। একদম এতিয়া ইভিনিঙৰ পৰা আৰম্ভ কৰি দিছোঁ আৰু যিহেতুকে আজি মই আপোনালোকক লৈ যাম একদম লাষ্ট ডে, আজি অসম খাদ্য সভাৰ লাষ্ট ডে মই যাম মানে এতিয়া যাব কাৰণে পূৰা ৰেডি হৈ গ'লোঁ। এণ্ড তাত গৈ কি কি কৰোঁ সকলোবোৰ দেখুৱাম আৰু আজি ৰাতিলৈ ফাংচন আছে সেয়া সকলোবোৰ দেখুৱাম আৰু তাত গৈ কি কৰোঁ তাৰপৰা আহি কি কৰোঁ সকলোবোৰ আপোনালোকক দেখুৱাম। আৰু আপোনালোক সকলোকে আমাৰ দিলোঁ কৃষ্ণা ব্লগৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজি ভিডিঅ'টো বহুত বেছি ইণ্টাৰেষ্টিং কৰিবৰ কাৰণে ট্ৰাই কৰিম। চ' লেটছ গ' আহি পাইছোঁগৈ নাইনপুৰ আহি পালোঁ, এতিয়া অকণমান আগত আছে মিটিং হোৱা জেগা। আজি মানে বেলেগ চাইডে আহিছোঁ, এইফালে হগগ্ৰাহী বুলি কয় এইফালে বেলেগ চাইডেদি আহিলোঁ। আজি দেখুৱাই আছোঁ বাৰু আপোনালোকক, চাই যাব ভিডিঅ'টো। এইফালে চাওক অসম খাদ্য সভাৰ গেট ইয়াত আছে আৰু এইফালে নাইনপুৰ আৰু এইফালে তাতো হৈছে মানে ইয়াতে হৈছে আৰু চবফালে। এইফালে চাওক এইফালে এটা শ্বৰ্টকাট মানে এইফালেদি আহিছোঁ আজি, সেই তাত হৈ আছে মিটিং মানে অকণমান আগত। দূৰৰ পৰা দেখুৱাইছোঁ এবাৰ খাদ্য সভাখন, আজি শেষ হ'ব যিহেতুকে আজি লাষ্ট ডে আৰু। সদায় আহি ভালো লাগিছিলে বেয়াও লাগিছিলে, এতিয়া শেষ হ'ব বেয়াও লাগিছে আৰু। যিহেতুকে আমাৰ হোম টাউন নাইনপুৰ ন, নাইনপুৰতে হৈছে, ওলাই আহিলে ইয়াতে খাদ্য সভাখনে পাওঁ, সেইকাৰণে ভালো লাগিছিলে, কিবা এটা আছে তেনেকুৱা ফিল হৈ আছিলে। যিহেতুকে আজিৰ পৰা শেষ হ'ব বেয়াও লাগিছে আৰু, বাট ভাল লাগিল এইটো যে হ'ল আমাৰ ইয়াতে। এইফালে চাওক কিমান ডাঙৰ ডাঙৰ ধুনীয়া ধুনীয়া পুলি, এইফালে লৈ ল'লোঁ বস্তু এটা, নকওঁ পিছত ক'ম মানে লৈছোঁ আৰু ইয়াৰ বস্তুহে। আৰু এইফালে পুলি চাই আছে, ধুনীয়া ধুনীয়া ওলাইছে বহুত। হাই হাই কোৱা আকৌ, আহিলোঁ বহুত ঘূৰিলোঁ মানে, এতিয়া খাব আহিছোঁ, কিবা এটা খাই লওঁ এইফালে, এয়া ইয়াতে কিবা এটা খাই লওঁ, খাই লওঁ বুলি আহিছোঁ। বহুত ঘূৰিবলৈ জেগা নাই দেখোন এইফালে চাওক। তাত মানে খাবলৈ সোমাইছিলোঁ কিন্তু মানুহৰ ভিৰ, বহিবলৈ জেগা নাই, সেইকাৰণে এতিয়া আমি বেলেগ ফালে আহিছোঁ বেলেগ এটা ৰেষ্টুৰেণ্টত। কিন্তু ইয়াত মানে একচুৱেলি কি হৈছে, চব চাওমিন সেইবোৰ পায় বেছিকৈ, কিন্তু ম'ম'টো বেছিকৈ নাপায় কাৰণ ম'ম' বনাবলৈ টাইম লাগে যে, সেইকাৰণে ম'ম' নাপায় মানে ইয়াতে। তাই ফালেও আহি গ'লোঁ, ইয়াতো নাই ম'ম' নাপায়ে, আজি ম'ম' নাপামে চাগে, বেলেগ ট্ৰাই কৰোঁ আকৌ হা, বেলেগে খাওঁ বুলি ভাবিছোঁ, পানীপুৰি নাখাওঁ, বেলেগ এটা খাই ল'ম, ভোক লাগিছে। ফাইনেলি এইফালে ইয়াতে বহি গ'লোঁ, বিৰিয়ানী খাম বুলি ডিচাইড ল'লোঁ লাষ্টত গৈ, ম'ম' খাব নাপাম যেতিয়া। চ' এতিয়া ইয়াতে অলপ বহি লৈছোঁ আৰু, বহুত বেছি ভাগৰ লাগে, ইয়াত আহিলে তেনেকুৱা হয়, ঘূৰি পৰাই হয় বেছি কাপ বেছিভাগ মানে, ঘূৰি ফুৰি ঘূৰি ফুৰি ভাগৰ লাগি যায়, আকৌ ঘৰত যাব লগা হয়, আকৌ ৰাতি আহিম, আজি ৰাতি ফাংচন আছে, কোন আহিব নাজানো, বাট আহিম আৰু। আৰু এইফালে বনাই আছে এয়া দাদাজনে, আৰু সন্মুখত এইফালে চাওক চাওক বিৰিয়ানী আহি গ'ল, টেষ্টটো কৰোঁ মানে কেনেকুৱা নাজানো, বাট ট্ৰাই কৰিম এইটো চাওক মানে সৰু সৰু। এইফালে চাওক তাঁতশাল, অট'মেটিক তাঁতশাল এয়া, এইফালে চাওক অট'মেটিক মানে কাপোৰ নিজে মেচিনত বব পৰা ব্যৱস্থা, বহুত বেছি ধুনীয়া লাগিছে মানে, কনচেপ্টটো ভাল হৈছে মানে দেই। এইফালে চাওক শিপিনী নালাগে মানে এক্সট্ৰা, কোনো প্ৰয়োজন নাই, ভাল লাগিল চাই। আমি মানে খালোঁ বিৰিয়ানী খালোঁ, ভাল হৈছে বাৰু, ইমান এটা বেয়া হ'ল আৰু, এইবোৰ এনেকুৱাই আৰু, মেলা চেলাত হ'লে তেনেকুৱাই বাৰু। আৰু এতিয়া আমি লগৰ কেইজনমান আহিছে, সিহঁতকে বিচাৰি আছোঁ, লগ পোৱা নাই, ইয়াতে বহুত বেছি মানুহৰ ভিৰ হয় যিহেতুকে, আৰু ইয়াতে নেটৱৰ্ক জাম কৰি দিছে মানে, পটককৈ ফোন চোন নালাগে, ফোন চোন নাহে তেনেকুৱা, সেইকাৰণে আৰু। এইফালে চাওক বিষ্টকীয়া, চব বিষ্টকীয়া বিষ্টকীয়া বহুত ধুনীয়া ধুনীয়া আছে, এয়া পুষ্কা ট্ৰাই, বহুত বেছি টাইম নহয়, অকণমান টাইম থাকিলোঁ, এতিয়া যিহেতুকে ৰাতিও হ'ব আছে, ঠাণ্ডাও হৈ আছে, চুৱেটাৰ পুৱেটাৰ পিন্ধি অহা নাই, এতিয়া ঘৰত যাম আৰু ৰাতি ফাংচন আছে, ফাংচনলৈ আহিম আৰু আপোনালোকক দেখুৱাম, ভিডিঅ'টো শেষলৈকে চাব।
এফালে মিটিংৰ পৰা গৈ এতিয়া আহি গলো বাক থবলে গেনমনি বা এতিয়া মানে ফাংচন চাম আজি জুবলি আহিব বিপিন চাওডাং আহিব আৰু এজন আহিব মানস ৰবিন আহিব চাম আৰু লগত আপোনালোকক দেখাবৰ কাৰণে ট্ৰাই কৰিম ভিডিঅ'টো শেহলৈকে চাব এফালে মই আছো নাইনপুৰত ৰাতিৰ নাইনপুৰখন এবাৰ দেখুৱাইছোঁ দেই এইফালে চাওক একদম মাকাহ দূৰি আছে এইটো অসম ভাইটো হ'বাৰ আমাৰ ৰাতিৰ নাইনপুৰখন চাওক এইফালে এইফালে চিধাকৈ গ'লে ব্লক তিনিআলি এইফালে গ'লে লখিমপুৰ ডিষ্ট্ৰিক্ট আৰু এইফালে গুৱাহাটীৰ তেজপুৰ বিশ্বনাথ আৰু এইফালে চাওক পুৰা টোপোলা চোপোলা বান্ধি ৰেডি কৰিছে সকলোবোৰ বস্তু যিহেতুকে আজি হোম হাইট হ'বৰ লাষ্ট ডে যাবলৈ পুৰা ৰেডি হৈ গ'ল এইফালে চাওক এইফালে চাওক পুৰা কাপোৰ তিয়াই থৈছোঁ বহুত এগাল কাপোৰ ধুব লগা আছে এইকেইদিন অসম হাইদ্ৰাবাদ ঘূৰি ধোৱা হোৱাই নাই গুড মৰ্ণিং এভৰিৱান কালি অসম হাইদ্ৰাবাদ বহুত বেছি ৰাতিলৈ থাকিলোঁ কালি লাষ্ট ডে আছিলে যেতিয়া বহুত বেছি ৰাতিলৈ নহয় আৰু জুবলি আহিছিলে জুবলিটো দেখি নাপালোঁৱেই মানে জুবলি ষ্টেজত নুঠাৰ আগত আমি ঘৰত আহি গ'লোঁ দেন আজি হৈছে নেক্সট ডে যিহেতুকে অসম হাইদ্ৰাবাদো গ'ল আৰু গ'ল আৰু এতিয়া ভালো লাগিছিলে এতিয়া গ'ল যেতিয়া কি আৰু কেইদিনমান মই আপোনালোকক দেখুৱাম গোটেই দিনটো কি কৰোঁ কি নকৰোঁ সকলোবোৰ যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব গা চা ধুই মেলি হৈ মানে 12 বাজি গ'ল এতিয়া চাওক চুলি তুলি ধুই মেলি শুকাইছোঁ আৰু মায়ে কাপোৰ ধুই আছে মই এতিয়া অকণ বাহিৰত বহিছোঁ মানে চুলিটো ৰ'দত শুকাইছোঁ ফালে মানে এতিয়া গা চা ধোৱা হৈ গ'ল চুলিটো শুকালে বাৰু অকণ শুই আছিলোঁ তাতে মানে পাৰ্চেল এটা আহিছে পাৰ্চেলটো লৈ লওঁ আৰু সেইফালে আহিছে ডেলিভাৰী বয় আমাৰ লগৰে হয় আনি দিছে আৰু মই বস্তু কি আহিছে নাজানো বনাই আছো আৰু এইফালে চাওক মই পাৰ্চেল জিন্স এটা অৰ্ডাৰ কৰিছিলোঁ বেছি দামী নহয় বাৰু ইফালে বহুত দিন টেঙা খোৱা নাই মই যেতিয়াৰ পৰা আচাৰ বনাইছোঁ তাৰ আগৰ পৰাই টেঙা খোৱা নাই কাৰণটো হৈছে অঁ আচাৰ বনোৱা দিনা খাইছিলোঁ পাহৰি গৈছিলোঁ কাৰণটো হৈছে মোৰ ডিঙিৰ প্ৰব্লেম হৈ আছে এতিয়া ভাল হ'ল সেইকাৰণে আজি খাম এয়া আচাৰ আচাৰ বনাইছোঁ আজি ট্ৰাই কৰিছোঁ ইমান দিন আচাৰ মানে আচাৰ বুলি ন একচুৱেলি ইমান দিন টেঙা চেঙা খোৱা নাই যেতিয়া আজি ট্ৰাই কৰিম ভণ্টি আছে ভণ্টি খোৱা চলি আৰু মই আৰু এইফালে জলকীয়া অকণমান আৰু এয়া আচাৰ কেমেৰামেন ভালকৈ মাৰোঁ আচাৰটো মানে আমাৰ গাঁৱত মানে আজি দহা আছে দহা খাব হ'ল কাৰণে মাতিব আহিছে আমাৰ গাঁৱত তেনেকুৱা নিয়ম গাঁওখন বহুত ডাঙৰ যিহেতুকে চিটি দি মাতে তাৰপিছত আমাৰ মানে নিয়ম আছে বেলেগৰ ফালে নাজানো কেনেকুৱা বাট আমাৰ আছে আৰু যে আমাৰ গাঁৱত দহা খাব হ'লে চবকে মানে গাঁৱৰ ৰাইজক মানে মাইক লৈ পেলাই চিঞৰিব আহে যে দহাটো খাব হ'ল আহিব লাগে বুলি এতিয়া মই দেখুৱা শুনাম দেই মাতিব আহিছে আৰু এইফালে অকণমান লৈ লৈছোঁ মজা হৈছে খাই আছোঁ আমাৰ ঘৰত এতিয়া প্ৰব্লেম ছোৱালী বেছি থাকিলে তেনেকুৱা হয় আৰু প্লাছ আমাৰ ভাইটিৰ ছোৱালীৰ নিচিনাই বাৰু মিছা নকওঁ এনেকুৱা টেঙা খাব পাৰে ভাইটি আমিতো খাওঁ বাৰু দেই মিছা নকওঁ যি আচাৰ হওক বা যি টেঙা হওক বহুত বেছি ভাল পাওঁ খাওঁ প্লাছ ভাইটিও খাই মানে এতিয়া আমাৰ বগৰী আচাৰটো কিমান দিন থাকিব গম নাপাওঁ বাট বহুত জলদি খতম হৈ যায় আচাৰ থাকিলে আমাৰ ঘৰত তেনেকুৱা বেলেগৰ ঘৰত কেনেকুৱা নাজানো বাট আমাৰ তেনেকুৱা আমাৰ ভণ্টি চবেই মিলি কিনি খাওঁ এতিয়া বহুত বেছি সন্ধিয়া হৈ গ'ল এফালে ওলাই গৈছিলোঁ কিন্তু দেখুৱাবলৈ নহ'ল আৰু এইফালে মায়ে কাম কৰি আছে এয়া এণ্ড দেন আজি ভিডিঅ'টো ইমানতে সামৰিব বিচাৰিছোঁ দেন বাই বাই এভৰিৱান আকৌ ধামাকাদাৰ ভিডিঅ' এটা আনিম দেন বাই বাই